নমস্কাৰ, আপোনালোকে চাই আছে ইউটিউব চেনেল আসাম টেক নিউজ। এই চেনেলটো যদি ছাবস্ক্রাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্রাইব কৰি লওক আৰু কাষতে থকা বেল আইকনটো দবাই লওক। অল নটিফিকেশ্যন ক্লিক কৰি ৰাখিব যাতে মই দিয়া লগে লগে মই দিয়া ভিডিঅ'বোৰ লগে লগে আপোনালোকে নটিফিকেশ্যন পাই থাকে। ইয়াত অকল জবৰ বিষয়ে আলোচনা কৰোঁ আৰু জবৰ বিষয়ে সকলো নটিফিকেশ্যন পাব। ইয়াতে আহিছে আসাম গভ জব 2020ৰ কাৰণে এপ্লাই ফৰ অনলাইন 643টা জুনিয়ৰ এছিষ্টেণ্ট ছিলেকশ্যন এছিষ্টেণ্ট অৰ্ডাৰ পোষ্টৰ কাৰণে। আৰু এইখিনি পোষ্ট আপোনালোকে কেনেকৈ কি পদ্ধতিৰে এপ্লাই কৰিব লাগে, কোনটো বিভাগত কিমান কিমান কোৱালিফিকেশ্যন লাগে আৰু গোটেই এ টু জেড মই আজি এই ভিডিঅ'টোৰ যোগেদি বুজাবলৈ আহিছোঁ। ভিডিঅ'টো সম্পূৰ্ণ চাই থাকিব, স্কিপ অকণ নকৰিব। বলক এতিয়া ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। ইয়াৰে পোষ্ট ডেট আছে 19/12/2019, আজি হৈছে এইটো এপ্লাই। আৰু ইয়াৰ টোটেল প্ৰচেছ আছে 643টা। ষ্টাৰ্ট হ'ব 20/12/2019 কাইলৈৰ পৰা আপোনালোকৰ ইয়াৰ ষ্টাৰ্ট হ'ব অনলাইন। আৰু লাষ্ট ডেট আছে 8/1/2020, মানে জানুৱাৰী মাহৰ 2008 তাৰিখলৈকে আপোনালোকৰ লাষ্ট ডেট আছে। ইয়াৰে এইজ হ'ল 18 বছৰৰ পৰা 44 বছৰৰ ভিতৰত আপুনি যদি হয় তেতিয়াহ'লে ইয়াত অনলাইন কৰিব পাৰিব। আৰু ইয়াৰ আপোনালোকৰ ভেকেঞ্চি ডিটেইলছসমূহ দি দিছে, কেনেকৈ কি কি ভেকেঞ্চি, কোনটো কিমানটা পোষ্ট আছে ডিটেইলছসমূহ দি দিছে। ইঞ্জিনিয়াৰিং গ্ৰেড ওৱানৰ কাৰণে আপোনালোকৰ 21টা পোষ্ট আছে। ইয়াৰে আপোনালোকৰ ডিপ্ল'মা লাগিব চিভিলৰ। আৰু ইঞ্জিনিয়াৰিং গ্ৰেড ওৱান মেকানিকেলৰ কাৰণে আছে, এটা ডিপ্ল'মা লাগিব মেকানিকেলৰ। আৰু জুনিয়ৰ এছিষ্টেণ্টৰ কাৰণে আপোনালোকৰ আছে 182টা। ইয়াৰে এনি ডিগ্ৰী, কম্পিউটাৰ নলেজ লাগিব, ডিগ্ৰী পাছ হ'ব লাগিব আৰু লগতে কম্পিউটাৰ নলেজ। ছিলেকশ্যন এণ্ট্ৰেঞ্চৰ কাৰণে আছে 397টা পোষ্ট। ইয়াত আপোনালোকে হায়াৰ ছেকেণ্ডেৰী পাছ হ'লেই হ'ল, মানে 12 পাছ। আৰু পাৱাৰ পাম্প অপাৰেটাৰৰ কাৰণে আছে 41টা পোষ্ট। ইয়াত HSLC 10 পাছ আৰু ITI মেকানিকেল হ'লেই হ'ল। আৰু প্ৰাইমেৰী ইণ্টাৰভেনশ্যন ইয়াত আছে এটা, আপোনালোকৰ HSLC পাছ হ'লে অনলাইন কৰিব পাৰিব। অনলাইন হ'ব আপোনাৰ 20/12/2019 অহা কাইলৈৰ পৰাই অনলাইন হ'ব। আৰু ইয়াৰে নটিফিকেশ্যনসমূহ ইয়াতে ক্লিক কৰি আপোনালোকে চাব পাৰিব। মই ভিডিঅ'টো ডিছক্ৰিপশ্যনত দি দিম, তাৰপৰা গৈ আপোনালোকে গোটেই নটিফিকেশ্যন চাব পাৰিব। আৰু যিটো ৱেবছাইটৰ লিংক হয় ৱেবছাইট লিংকটো মই ভিডিঅ' ডিছক্ৰিপশ্যনত দি দিম, তাৰপৰা গৈ আপোনালোকে চাব পাৰিব। যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰক আৰু এনেকুৱা ধৰণৰ ভিডিঅ' পাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্রাইব কৰক। আজিলৈ সামৰিছোঁ, নমস্কাৰ, জয় আই অসম।